অপরাজিতা সহযোগ কৰিছে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকু টয়স ফ্রি টেস্ট ভি বড়িয়া চিপকু টয়স ভি অমুল দ্য টেস্ট অফ ইন্ডিয়া ফিউচারা কুকওয়্যার লিয়া আগরবত্তি খুবা জি বিসাখ জমমাই মাইলো গ্রো উইথ স্পোর্টস আর অমৃতাঞ্জন রোল অন ফর হেডেক আরে অল্প সোনকালে হোক আমি যাবলে রেডি হলোয়ে গম পাইছো প্লেন তো হঠাতে হল কিন্তু আপনি আহিলে আমি যাব পারি কোন ব্যান্ড পার্টি আধা ঘন্টা পাছতে আহি পাম বলি কৈছে জহমতে গন্ডগোল লগাইছা সরি এইবোৰ কাম তুমি কিয় কৰিব লাগে আছে নহয় মানুহ পিউস হ'ব দিয়া তাইটো কৰো বুলি এইটো কাম কৰা নাই সরি তুমি যোৱা পিউস কোনোবা এজনকো এইখিনি চাফা কৰি দিবলৈ কোৱাচোন মানুহবোৰ নহয় কামবিলাক একেবাৰে ভালদৰে কৰিবই নোৱাৰে মোৰ কিন্তু ভয়ে লাগিছে কিবা এটা অমংগলৰ আগজাননী নহয়তো নহয় মা আপুনি মিছাতে টেনচন নলব পাৰ্টিটো মই ইমানেই কেয়াৰফুলি আয়োজন কৰিছোঁ যে ইয়াত বিপদৰ বতাহ হেজাকো সোমাব পদ্মনাভ বৰুৱা অ মই আহিছোঁ ৰ'ব পালেহি এইটো লোৱা আননোন নম্বৰ দেখোন হেল্ল' হয় কওকচোন হয় কি ক'ত কেনেকৈ কিমান সময়ত অঁ এতিয়া ক'ত আছে বুলি ক'লে ঠিক আছে মই এতিয়াই গৈ আছোঁ অঁ গৈ আছোঁ গৈ আছোঁ হে ভগৱান কি কৰিলে তাৰমানে নিৰ্মালীপা ছাৰৰ ৱাইফ আছিলে দেখিছানে বাৰু কোনেও গম নোপোৱাকৈ কেনেকৈ ৰিলেশ্যন এটা কণ্টিনিউ কৰি আছিলে কণ্টিনিউ নাছিল কণ্টিনিউ কৰিবহে এতিয়াৰ পৰা হ'লেও হাজবেণ্ড ৱাইফই কাকো জানিবলৈ নিদিয়াকৈ থকাটো কিন্তু সহজ কথা নহয় তুমিহে নাজানা মই কিন্তু এইটো কথা আগৰে পৰা অনুমান কৰিছিলোঁ তেনেহ'লে তুমি মোক কোৱা নাছিলা কিয় ডাঙৰ মানুহৰ কথা চিঞৰ নোহোৱাকৈ ক'বলৈ বেয়া লাগে দিয়াচোন ডাঙৰ মানুহবোৰ তেনেকুৱাই হয় এম ডি ছাৰ আৰু মেমৰ ৰিলেশ্যনটো প্ৰায় তেনেকুৱাই সেইটো ৰিলেশ্যন পদ্ম ছাৰ আৰু নিৰ্মালীৰ ৰিলেশ্যনৰ নিচিনা নহয় যিয়েই নহওক ছাৰে কিন্তু আমাক আজি এটা ডাঙৰ ছাৰপ্ৰাইজ দিলে আমি ফুল্লি এনজয় কৰিম তাকে মা আপুনি কি এতিয়াও সেইটো কথাকে ভাবি আছে নেকি নাই নাই মই সেইটো কথা ভাবি থকা নাই মই বেলেগ এটা চিন্তাহে কৰিছোঁ কওকচোন মাইনা দেখোন এতিয়ালৈকে নেপালেহি তাইক তেনেকৈ আঁতৰাই ৰখাটো জানো ভাল কথা হৈছে তাইক আমি আঁতৰাই ৰখা নাই নহয় তাই নিজেহে আঁতৰি আছে মই জানো নহয় তাই একো গা বেয়া হোৱা নাই এইবোৰ সব তাইৰ বাহানা
তুমি তাইক বিয়ার কথাটো কইছিলা নেকি? নাই, তাইক এইটো কথা কোৱা হোৱাই নাই। মই ভাবিছো তুমি তাইক ফোন কৰি কথাটো জনাই দিয়া। হাজাৰ হলেও তাই নিৰ্মালীৰ ভনীয়েক, নহলে ভৱিষ্যতৰ কাৰণে কথাবোৰ ৰৈ যাব। কিন্তু মা, মই গম পাইছো তুমি চাগে তাই আকৌ গণ্ডগোল কৰে বুলি ভয় কৰিছা। তাই দেখোন প্ৰত্যেকটো মুহূৰ্ততে আমাৰ ৰিলেচনটো ব্ৰেক কৰিবলৈ চেষ্টা কৰি থাকে। তুমি ভাবা নেকি এতিয়াও তাই তেনেকুৱা কিবা এটা কৰিব পাৰিব? আৰু আধা ঘণ্টাৰ পিছত তুমি নিৰ্মালীক আনিবলৈ ওলাই যাবা। ইমান কম সময়ৰ ভিতৰত তাই তোমালোকৰ একো কৰিব নোৱাৰে। তাইক তুমি কথাখিনি জনাই দিয়া। তুমি চাগৈ ভাবিছা মাইনাৰ বিষয়ে সকলোবোৰ জনাৰ পিছত মই তাইক কথাবোৰ ক'বৰ কাৰণে কিয় ইমান জোৰ কৰিছো। আচলতে মই বিচৰা নাই ইমান সুন্দৰকৈ হ'ব খোজা অনুষ্ঠান এটাত কিবা খুঁত ৰৈ যাওক। নিৰ্মালীক নিয়াৰ পিছত তোমালোকতো একেখন ঘৰতেই থাকিব লাগিব। অফিচৰ মানুহখিনিয়ে নাজানাৰ বাবে তোমালোকক এতিয়ালৈকে মাইনাৰ বিষয়ে একো সোধা নাই। অফিচৰ মানুহখিনিয়ে নজনাৰ বাবে মাইনাৰ বিষয়ে তোমাক একো কথা সোধা নাই। কিন্তু কেনেবাকৈ যদি গম পায় সকলোৱে কিন্তু দুখৰ আঙুলি তোমালৈকে টোঁৱাব। তুমি বেয়া পাইছা যদি ফোনটো ময়ে কৰোঁ। নালাগে, মই কৰিছোঁ ৰ'ব। হেল্ল' মাইনা, তুমি ভাল পাইছানে? মোৰ স্বাস্থ্যৰ খবৰ ল'ব নালাগে, কিয় ফোন কৰিছে সেইটো কওক। তুমি কিমান সময়ত পাবাহি? মই নাযাওঁ। কিয়, তোমাৰ গা বেছি বেয়া কৰিছে নেকি? ভাল পালেও মই নাযাওঁ। মোৰ ইমানো সন্মান নোহোৱা হোৱা নাই যে নামতা পাৰ্টি এটালৈ মই যাম। নামতা মানে কিয়? মই দেখোন তোমাক ইনভাইট কৰিছিলোঁ। আপুনি ইনভাইট কৰিলে মই কিয় যাম? পাৰ্টিটো আপুনি দিয়া নাই, ছাৰে দিছে। গতিকে আপুনি ইনভিটেশ্যন দিলে ছাৰৰ পাৰ্টি এটালৈ মই কিয় যাম? মাইনা, তোমাক আচলতে কথাটো কোৱাই নহয়, পাৰ্টিটো ছাৰে দিয়া নাই, মইহে দিছো। আপুনি কিহৰ পাৰ্টি দিছে আপুনি? আজি মই নিৰ্মালীক উভতাই আনিম। এইটো কথা আপুনি মোক জনোৱা নাই যে? অকল তোমাক বুলিয়ে নহয়, এইটো কথা কাকোৱে কোৱা নাছিল। আচলতে সকলোকে মই এটা ছাৰপ্ৰাইজ দিব বিচাৰিছোঁ। আপুনি সকলোৰে লগত মোক তুলনা কৰিছে? আপোনাৰ তাৰমানে মোৰ ওপৰত সিমানখিনিও বিশ্বাস নাই। নাই নাই, কথাটো তেনেকুৱা নহয়। হ'ব, কথাটো কেনেকুৱা মই বুজি পাইছোঁ। যিমান যি হ'লেও তাই মোৰ নিজৰ বা। তাইক উভতাই আনিলে মই বেয়া পাম বুলি আপুনি কেনেকৈ ভাবিব পাৰিলে? নাই নাই, তুমি বেয়া পাবা বুলি মই ভবা নাই। তেনেহ'লে কথাটো মোক জনোৱা নাছিল কিয়? এতিয়াতো জনাইছো। সেইটো জনোৱা বুলি নকয়, দুখৰ পৰা হাত সাৰিবলৈহে আপুনি এইবোৰ কৈছে। তুমি আহিবানে? চৰি, মই যাব নোৱাৰিম। আজি নিশাৰলৈকে মোৰ গা বেয়া থাকিব। গা বেছি বেয়া কৰিছে যদি মই গাড়ীখন পঠাই দিওঁ, ডক্টৰৰ ওচৰৰ পৰা আহাগৈ। থেংক ইউ, ইমানখিনি ভবাৰ বাবে ধন্যবাদ। কিন্তু আপুনি মোৰ কথা চিন্তা কৰিব নালাগে, মই নিজৰ চিন্তা নিজেই কৰিব পাৰোঁ। মাইনা, মাইনা, কি হ'ল? তাই নাহে। আহা কৰিশ্মা,
আরে প্রিয়াঙ্কা, তুমি কেতে আহিলা? আজি রাতিপুয়া। আহা করিশ্মা, মোকতো তুমি খবরটা দিব পারা? কেনেকৈ দিম, ময়ো তো আজিহে গম পাইছো। কইনা কত? ভিতরতে আছে, মই কাপড় কানি পিনাই রেডি করে থ আহিছো। আমি নহলে ভিতরলৈকে যাও বলা। নকব আর মই তাক ইয়াতে আছিল। কলৈ বা গল? কাপড় জোর খুলিছে যেতিয়া বাথরুমলে গৈছে সগে। অ রূপা, মই চাই আহো। বলা করিশ্মা, আমি ইয়াতে বহু। নির্মালি, নির্মালি, মই কিন্তু কথাটো ভাল দেখা নাই, কৰবাত কিবা এটা গণ্ডগোল হৈছে। ৰবাচোন, অমংগলীয়া কথাবোৰনো কিয় কৈছা? মোনালিসা, তাইচোন বাথরুমত নাই, কিচ্ছেনলৈ গৈছে নেকি? ৰবা, মই চাই আহোঁ। কলৈ নগ'ল? মইতো ওলাইহে বাথৰুমলৈ গৈছিলোঁ। কৰিশ্মা, তুমি অকণমান বহাচোন, মই কিচ্ছেনৰ পৰা আহোঁ। ঠিক আছে দিয়া। নির্মালি দেখুন পাকঘরটো নাই, কত যাব পারে তাই? মোনালিসা, নির্মালি কত? প্রিয়াঙ্কা, নির্মালি ইয়াতো নাই, কি হব এতিয়া? রবা, মই চালৰ ওপৰ পৰা চাই আহোঁগে। ঠিক আছে, ওলাই যাব পাৰিব নির্মালি, মই এবাৰ দৌৰ পাই চাই আহোঁ। গণ্ডগোল হৈছে, ময়ো চাই আহোঁ। মই কিন্তু কথাটো ভাল দেখা নাই, কৰবাত কিবা এটা গণ্ডগোল হৈছে। ৰবাচোন, অমংগলীয়া কথাবোৰনো কিয় কৈছা? আছে চাগে কৰবাত? চালো, কতো এনে, কত যাব পাৰে তাই? একো ভাবিয়ে পোৱা নাই, কিবা কামত ওলাই গৈছে কিজানি। এইটোৱে তো মোক পাগল কৰি মাৰিছে, যদি কিবা কাম আছিল মোক কৈ যাব লাগিছিলে, মইতো বাথৰুমতে আছিলোঁ। ফোন এটা কৰি নোচোৱা কিয়? কৰিছোঁ ৰবা। ৰিচিভ কৰা নাই, কি হ'ব এতিয়া? আকৌ এবাৰ ফোন কৰা। কৰিছোঁ ৰবা। চুইচ অফ দেখুৱাইছে। ঘটনাটো যিয়েই নহওক, কিন্তু আমি ছাৰক ফোন কৰি জনোৱাটো ভাল। ৰবাচোন, এতিয়াই জনাব নালাগে, তেওঁলোকে মিছাতে টেনচন ল'ব, পিছত সকলোৱে আমাকেই ব্লেম দিব কথাটো নজনালা কিয় বুলি। কিন্তু কৰিশ্মাই ঠিকেই কৈছে, আমি ছাৰক কথাটো কৈ দিয়াই ভাল হ'ব।
তুমি ফোন করা নেকি? অলপ আগতে ইয়াতে আছিলে, কাৰোবাৰ লগত কথা পাতি আছে নেকি? কি হ'ল, কিবা গণ্ডগোল হৈছে নেকি? ছাৰ, ছাৰ মানে আফচোচ কৰি থাকিব নালাগে, কি ক'ব বিচাৰিছা কোৱা। ছাৰ মানে নিৰ্মালী নাই। আজি ৰাতিপুৱা প্ৰিয়ংকা আহি পালে, তাই নিৰ্মালীক ড্ৰেছ আপ কৰি বাথৰুমত যোৱা সময়তে নিৰ্মালী নাইকিয়া হৈ গ'ল। আছে চাগে ক'ৰবাত, ভালদৰে বিচাৰ কৰাচোন। ভালকৈ চালো ছাৰ, ক'তো নাই, ফোনটো অফ আছে। পদ্মক কৈছিলা নেকি? নাই, ছাৰক ক'বলৈ সাহস নহ'ল, সেইকাৰণে আপোনাকে জনালো। এটা কাম কৰচোন, তোমালোকে ফোনত ট্ৰাই কৰি থাকা আৰু ইফালে সিফালে চোৱা, মই কথাটো পদ্মক জনাই আহোঁ। ঠিক আছে ছাৰ। অলপ আগতে ইয়াতে আছিলে, কাৰোবাৰ লগত কথা পাতি আছে নেকি? কি হ'ল, কিবা গণ্ডগোল হৈছে নেকি? নাই নাই, একো নাই। কি হৈছেনো, সিহঁতি মোৰ পৰা কিবা লুকুৱাইছে নেকি বাৰু? পিয়ুষ, তুমিও যে মানে নহয়, কিয় বাৰু এইবোৰ কৰিব লাগে কোৱা? হ'ব দিয়কচোন ছাৰ। ছাৰ, মেন পাৰ্টি মানুহ পালেহি আৰু গাড়ীখনো সজাই ৰেডি হ'ল, যাবলৈ ৰেডি কৰোঁ নেকি? এতিয়া নালাগে ৰ'বা, এওঁলোকৰ ইম্পৰ্টেণ্ট কথা এটা আছে, এক মিনিট হা। ঠিক আছে। পদ্ম, কি হ'ল ছাৰ? কোনে ক'লে আপোনাক? অলপ আগতে মনালিছাই ফোন কৰিছিল। মই গৈ আহোঁ, ৰ'ব। পদ্ম, কি হ'ল, পদ্ম যে এনেকৈ গুচি গ'ল, কি হৈছে নকয় কিয়? নিৰ্মালী নাই। হয় ছাৰ, কওকচোন। অলপ সময় আগতে মোৰলৈ এটা ফোন গৈছে, এক্সিডেন্ট কেছ। অ হয় হয়, আহক। ক'ত ৰাখিছে? ইমাৰজেঞ্চিত ৰখা হৈছে। আচ্ছা, ঘৰলৈ ফোন কৰিছিল নেকি? নাই নাই, লাষ্ট আপোনালোকে ফোন কৰিলোঁ, তাৰপিছতে ফোনটো অফ হৈ গ'ল। আহক। অথনি টেকেলিটো পৰোঁতেই মোৰ সন্দেহ হৈছিল। সন্দেহটোৱে সঁচা, প্ৰতিটো কামতে কিবা নহয় কিবা এটা গণ্ডগোল লাগিবই, কেনিবা যায় নেকি? তারপর এপাক আহুঙ্গল। ময়ো যাও। আহক বলো। এতিয়া মন মাৰি লাভ নাই, সেইবোৰ কথা আগতেই ভাবিব লাগিছিল।
এতিয়া গোটেই মানুহখিনিৰ আগত আপুনি লাজ নাপালেনে? প্ৰথমতে ফোন কৰে পাইছিলোঁ, তাই ৰিচিভ নকৰিলে, অলপ পিছত ছুইচ অফ হ'ল। ক'ত যাব পাৰে তাই? নাই, চিনাকি সকলো মানুহকে মই ফোন কৰিছোঁ, আৰু তাই যাব কিয়? আমি দুই আলোচনা কৰিয়েতো জীৱনটো নতুনকৈ আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছিলোঁ। তাৰমানে আপোনাৰ ফালৰ পৰা এইটো স্পষ্ট হৈ পৰিছে যে তাই ইচ্ছা কৰি আপুনি যোৱা নাই যোৱা। তেনেহ'লে তেওঁক কিডনেপ কৰা হৈছে।